সহায় দেখুৱাই একবাৰে উপায় পোৱা নাই জানা কোনোফালে জীৱনৰ অংশ মিলাব পৰা নাই ইফালে মিলাব খুজিলে সিফালে অমিল হৈ যায় যোগ কৰিব খুজিলে বিয়োগ হৈ যায় হৰণ হৈ যায় পূৰণ হৈ যায় কিৰে স্বামী মোৰ স্বামীটো এটা অংকলে পৰিণত কৰিব নোৱাৰো এবাৰ গ'লে যোগ কৰিম বিয়োগ কৰিম হৰণ কৰিম পূৰণ কৰিম বিয়োগ কৰি তাইক মই শূন্য কৰি পেলাম আৰু সেইকাৰণে মই ডিচিশ্যন লৈছোঁ এই শূন্যবিলাকৰ আগত মই এটা এক বহুৱাম আৰু সেই একটো হ'ব লাগিব তুমি মই জানো তুমি একো প্ৰয়োজন নাই বহুত ভাল ছোৱালী বহুত ভাল ল'ৰা পাবা মোৰ ছোৱালীজনীয়ে তোমাৰ দৰে এজনী মৰমীয়াল মাক পাব মৰম দিবলৈ উৎপাদ হৈ থাকে আৰু সেইকাৰণে মই সিদ্ধান্ত লৈছো যিকোনো মূল্যত বিনিময়ত মই তোমাক আনৰ হ'বলৈ দি দিম ভগৱানে পৃথিৱীলৈ পঠাই দিছে সেইকাৰণে মোক ক'বলৈ মন যায় মানৱ জাতি পৃথিৱী দেখি নাই আৰে মই ভগৱানে মেধাবিলাকে নিদিয়াকে পঠাই দিছে তাক ঘিন গালি পাই মাৰি দেৱদাস হ'বলৈ চেষ্টা কৰিছো নাজানো পাওঁ নানো কিন্তু চেষ্টা কৰা প্ৰত্যেক কি আছে মাল নাখালে মায়ে গালি নিদিব কোনে মোক গালি আৰে কোনে মোক গালি নিদিয়ে কাৰোবাক মৰম দিবলৈ গ'লেও গালি দিয়ে কাৰোবাক জন্মদিনৰ উপহাৰ দিবলৈ গ'লেও গালি দিয়ে সেইকাৰণে চালা আজি গালিৰ লগতে মাল মিক্স কৰি খাই দিছো বেলেগ ফূৰ্তি লাগিছে নাচি দিওঁ বেয়া নকৰিব মোক কি দুখ জানো মোৰ এটাই দুখ মই আত্মহত্যা কৰিব নাজানো মানুহ কেনেকে মৰে মই নাজানো আৰে জনা হলে এনেকৈ গালি খাই নাথাকো মৰি গলো কিন্তু মই এটা কথা ফাইনেল কৰিছো মই মৰিম যেনেকে নহওক মৰাটো ফাইনেল একদম খাটা কিন্তু যিকেইটা দিন জীয়াই আছো মোৰ মানুহে অকমান মৰম দিব নোৱাৰে এটা মৰা সময় ভাবিব নোৱাৰে এই মৰাবিলাকক যে ধূপ ধূনা জ্বলাই গংগা জলেৰে পিয়াই চিতাত তুলি দিয়ে
বুকুত তেনেকে মানুহে চিতাত তুলি দিব সেইখিনিও নোৱাৰে মই হাতযোৰ কৰিছো গালি নাপাৰিবা দেই আজি তোমাৰ ল'ৰা গালি খোৱা একেবাৰে ইচ্ছা নাই আজি মোক কান্দিবলৈ মন গৈছে এতিয়া গৰুবিলাকে খাদ্য নাপালে যে হাহাকাৰ কৰি চিঞৰে মোৰো তেনেকে চিঞৰি চিঞৰি তোমাক ক'বলৈ মন গৈছে মা দিয়া মোক অকণমান দিয়া দিয়া তোমাৰ পুত্ৰ হৈ মই কি মতে তৰুণ